Hi everyone, thanks for clicking this video. Aka korisu hokolu bhale ase aru moyo bhale asu. Aji moi banam kothal gutir chutney aru NI recipe to share korisilu kothal gutir. Aji but moi kothal gutitu olop belekke banam kothal guti khorisar pani pogai thware banam kene kenu banau dekho amok. কঠাল গুটিখিনি মই ভালকে রোস্ট কৰি লৈছো লোহা কেৰাহিত আপোনালোকে যেনেকে মন যায় তেনেকে রোস্ট কৰি লব পাৰে বা বয়ল কৰি লব পাৰে তাৰ পিছত মই কঠাল গুটিখিনি ভালদৰে বাকলিখিনি এৰাই ললো আদা পাত ইউজ কৰিম মানধনিয়া ইউজ কৰিম আৰু মছলা পাত ইউজ কৰিম লগতে বিজলুকিয়াও ইউজ কৰিম আৰু নগা ৰসুন ইউজ কৰিম আৰু এফালে দেখিছেন হুকান খৰিসা আৰু মেইন ইনগ্ৰেডিয়েন্ট হল পগাই থোৱা খৰিসা প্ৰথমতে মই নগা ৰসুনখিনি দি লম তাৰ পিছত যিমান জি মছলা পাত আছে সব দি লম আৰু বহুতে বেলেগ বেলেগ ষ্টাইলত কঠাল গুটি পিটিকা খাব পাৰে বা পাউডাৰ কৰিও খাব পাৰে সকলোৰে বেলেগ বেলেগ ষ্টাইলৰ ৰেচিপি আছে মই খৰিসা দিও ভাল পাওঁ আৰু উইদাউট খৰিসা এনআই শিকাই দিয়া ৰেচিপি এটাও মই শ্বেয়াৰ কৰিছিলোঁ আপোনালোকে মোৰ ভিডিঅ'ছত গৈ চাব পাৰে মানে মোৰ চেনেলত গৈ বিৰাটেই ভাল ৰেচিপি হয় উইদাউট ৰসুন বা পিঁয়াজ বা মিঠাতেল তেনেকৈ শ্বেয়াৰ কৰা আছে ৰেচিপিটো আৰু আজি ৰেচিপিটো বেম্বোশুটে মেইন হয় যোনটো পগাই থোৱা তাৰ ৰসটো সেইটো দি বনাম আপোনালোকে চাই থাকক ভিডিঅ'টো তেতিয়া গম পাব কি কি দিব লাগে আৰু আপোনালোকে যদি খাই পাইছে তেনেহ'লে কমেণ্টত জনাব মই এনেকৈ খাই বিৰাট ভাল পাওঁ পঁইতা ভাত হওক বা গৰম ভাত হওক অকল মানে এই চাটনিটোৱে পুৰা ভাতখিনি গুচি যায় মানে বহুত ভাল লাগে খাই আৰু এইফালে গুড়ি হৈ গ'ল দেখিছে নহয় বহুত ধুনীয়াকৈ খুন্দনাত গুড়ি হয় যদি খুন্দনাটো ভাল থাকে আৰু লাষ্টত মই পগাই থোৱা খৰিচা ৰসখিনি দি দিছোঁ আৰু ভালদৰে এনেকৈ মিক্স কৰি ল'ব হাতেৰেও মিক্স কৰিব পাৰে বাট মই হাত ইউজ কৰা নাই আৰু খাই বিৰাটেই ভাল লাগে আপোনালোকে গ্ৰাইণ্ডাৰটো পিচি ল'ব পাৰে বাট মই গ্ৰাইণ্ডাৰ ইউজ কৰা নাই সোৱাদটোত ভাল নাহিব যে সেইকাৰণে খুন্দনা ইউজ কৰিলোঁ আৰু এয়া অলমষ্ট হৈয়ে গ'ল আৰু যদি ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আকৌ লগ পাম নতুন এটা ব্লগত বাই